শালপতিয়াই মই এতিয়া হুঁচৰিলৈ ওলাইছোঁ নহাল অঁ পামগৈ এতিয়া বেছি দূৰ নাই আৰু পামগৈ পাবলৈ হৈ গ'ল এক এক মিনিট আৰু ন এফালে নাজানো কি বিহুলৈ বিহু খোলালে আমি আহিছো এয়া পাই গলো এয়া আমাৰ চাইনাৰ হয় ব্ৰুছলি আহিছে ফুটি কৈছে গাঁৱত এয়া ক্ৰাটে দেখাইছে অলপ ইমান মজাৰ চান কালি পগলা মানুহ ন পগলা মানুহ জেকেট দিব নালাগে কালি খিনি চাং আহি আছে পাছে পাছে চবে ৰাইজে ষ্টাৰ্টিং কৰিছে আৰু Thank you.
Oh,
Thank you.
Party.
بس بس بس